এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লগতে দুখৰ খবৰ জনাব বিচাৰিছো। অভিনেতা কিশোৰ দাস আৰু নাই চেন্নাইৰ চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰিছে। দীৰ্ঘদিনে জটিল ৰোগত আক্ৰান্ত হৈ আছিল কিশোৰ দাস। উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ নিয়া হৈছিল অভিনেতাগৰাকীক, আৰু চিকিৎসাধীন অৱস্থাতেই মৃত্যু হৈছে কিশোৰ দাসৰ। অভিনেতা কিশোৰ দাসৰ মৃত্যুত দেখিবলৈ পোৱা গৈছে এতিয়া শোকৰ ছাপ পৰিছে, আৰু উন্নত চিকিৎসাৰ বাবে যিহেতু প্ৰথমতে মুম্বাইলৈ লৈ যোৱা হৈছিল, আৰু মুম্বাইলৈ লৈ যোৱাৰ পিছতেই উন্নত চিকিৎসাৰ বাবে পুনৰ চেন্নাইলৈ প্ৰেৰণ কৰা হৈছিল, আৰু চেন্নাইৰ চিকিৎসালয়তে শেষ নিশ্বাস ত্যাগ কৰিছে বুলি জানিব পৰা গৈছে অভিনেতা কিশোৰ দাসে। অভিনেতা আৰু কিশোৰ দাস নাই, আৰু কিশোৰ দাসৰ মৃত্যুত দেখিবলৈ পোৱা গৈছে এক শোকৰ ছাপ পৰিছে। চেন্নাইৰ চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰিছে। দীৰ্ঘদিনে জটিল ৰোগত আক্ৰান্ত হৈ আছিল কিশোৰ দাস। উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ নিয়া হৈছিল অভিনেতাগৰাকীক, আৰু চিকিৎসাধীন অৱস্থাতেই মৃত্যু হৈছে কিশোৰ দাসৰ। পৰিয়ালবৰ্গৰ মাজতো দেখিবলৈ পোৱা গৈছে শোকৰ ছাপ পৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈ পৰিছিল এগৰাকী অভিনেতা কিশোৰ দাস, আৰু কিশোৰ দাসৰ মৃত্যুত এতিয়া শোকৰ ছাপ পৰিছে। অসমীয়া বহুকেইখন চিৰিয়েল সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে। অসমীয়া বহুকেইটা গীতত তেওঁক অভিনয় কৰা দেখিবলৈ পোৱা গৈছিল, আৰু সমান্তৰালকৈ কিশোৰ দাসৰ যি ৰোগ, সেই ৰোগৰ বাবে তেওঁক সকলোৱে যেতিয়া মুম্বাইলৈ লৈ যোৱা হৈছিল, আৰু তেনে সময়তে সকলোৱে প্ৰাৰ্থনা কৰাও এক প্ৰকাৰ দেখিবলৈ পোৱা গৈছিল, আৰু পৰিয়ালত এতিয়া এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল। উল্লেখযোগ্য যে মুম্বাইৰ চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পাছতে চিকিৎসালয়ৰ পৰাই কিছু ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল কিশোৰ দাসে, কিন্তু সকলোৱে সেই আশা কৰিছিল কিশোৰ দাস সুস্থ হৈ উভতি আহিব, কিন্তু সেয়া হৈ নুঠিল। নিয়তিৰ চৰম পৰিহাস, নিয়তিৰ ওচৰত হাৰ মানিলে এগৰাকী কিশোৰ দাসে, আৰু আজি পুৱাৰ ভাগত কিশোৰ দাসৰ মৃত্যু হৈছে। মৃত্যুৰ পাছতে এতিয়া শোকাকুল শোকৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে পৰিয়ালবৰ্গৰ মাজত। সমান্তৰালকৈ সাংস্কৃতিক জগতখনতো এক শোকৰ ছাপ পৰা পৰিলক্ষিত হৈছে। এগৰাকী প্ৰতিভাসম্পন্ন অভিনেতা আছিল কিশোৰ দাস, আৰু কিশোৰ দাসৰ মৃত্যুত এতিয়া শোকৰ ছাপ পৰিছে। বহুকেইখন চিৰিয়েল সমান্তৰালকৈ বহু গীতত তেওঁ অভিনয় কৰা দেখিবলৈ পোৱা গৈছিল এগৰাকী অভিনেতাক, আৰু এগৰাকী অভিনেতা যিহেতু দীৰ্ঘদিন ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল, কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল, আৰু কৰ্কট ৰোগত আক্ৰান্ত হোৱাৰ বাবেই প্ৰথমতে মুম্বাইলৈ লৈ যোৱা হৈছিল, আৰু মুম্বাইৰ পাছতে চেন্নাইলৈ তেওঁক উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছিল। শেহতীয়াকৈ কোভিডতো আক্ৰান্ত হৈ পৰিছিল কিশোৰ দাস, আৰু সমান্তৰালকৈ যিহেতু দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত আছিল, পাইলছৰ কিছু প্ৰব্লেম সমস্যা আছিল বুলি জানিব পৰা গৈছে। সেই তথ্য ইতিমধ্যে প্ৰকাশ কৰিছে চিকিৎসকে, আৰু অৱশেষত আজি পুৱাৰ ভাগত মৃত্যু হৈছে কিশোৰ দাসৰ। এই মুহূৰ্তৰ এটা দুঃখবৰ আমি আপোনালোকক জনাইছোঁ। অভিনেতা কিশোৰ দাস আৰু নাই কিশোৰ দাসৰ মৃত্যুত এক শোকৰ ছাপ পৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে এইগৰাকী কিশোৰ দাস, অভিনেতা কিশোৰ দাসে মুম্বাইৰ চিকিৎসালয়ৰ পৰা এই ভিডিঅ'টো প্ৰেৰণ কৰিছিল, যিটো ভিডিঅ' আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, এই ভিডিঅ'টো প্ৰেৰণ কৰিছিল। সকলোৱে সেই ভিডিঅ'টোতে যাতে সুস্থ হৈ পুনৰ ঘূৰি আহে, আৰু সমান্তৰালকৈ অসমৰ অভিনয় জগতখনত যাতে তেওঁ পুনৰবাৰ কাম কৰিব পাৰে তাৰে আশা কৰিছিল, কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস, কম বয়সতে এগৰাকী কিশোৰ দাসে মৃত্যুক আঁকোৱালি লৈছে। অভিনেতা কিশোৰ দাসৰ মৃত্যুত এতিয়া শোকৰ ছাপ পৰা পৰিলক্ষিত হৈছে। বহু অসমীয়া চিৰিয়েল সমান্তৰালকৈ বহু গীতত তেওঁ অভিনয় কৰি থৈ গৈছে, সমান্তৰালকৈ বহু অনুৰাগৰ হৃদয় জয় কৰি গৈছে এগৰাকী কিশোৰ দাসে, আৰু সকলোৱে আচলতে এটাই প্ৰাৰ্থনা কৰিছিল যাতে কিশোৰ দাস সুস্থ হৈ ঘূৰি আহক, কিন্তু সেয়া হৈ নুঠিল। অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে এগৰাকী কিশোৰ দাসে। মুম্বাইৰ যিসমূহ আচলতে চিকিৎসালয়ত তেওঁ যেতিয়া ভৰ্তি হৈ আছিল তেতিয়াও তেওঁ কেইবাটাও ভিডিঅ' প্ৰেৰণ কৰিছিল, সেই ভিডিঅ'সমূহত এটা কথাই উল্লেখ কৰিছিল, অসমবাসীৰ মৰমৰ কথা উল্লেখ কৰিছিল, আৰু তেওঁ জীয়াই থকাৰ দুৰ্বাৰ যি হেঁপাহ, সেই হেঁপাহৰ কথা উল্লেখ কৰা দেখিবলৈ পোৱা গৈছিল সেই ভিডিঅ'সমূহ, আৰু যাৰ বাবে প্ৰত্যেকগৰাকী আচলতে অসমবাসীৰ হৃদয়ত তেওঁ স্থান লাভ কৰিছিল, সেয়ে সকলোৱে প্ৰাৰ্থনা কৰিছিল যাতে সমান্তৰালকৈ সকলোৱে কামনা কৰিছিল যাতে সুস্থ হৈ এগৰাকী প্ৰতিভাসম্পন্ন এগৰাকী অভিনেতা কিশোৰ দাস উভতি আহে, কিন্তু নিয়তিৰ যি নিষ্ঠুৰ পৰিহাস, আজি পুৱাৰ ভাগতে শেষ নিশ্বাস ত্যাগ কৰিছে এগৰাকী কিশোৰ দাসে। আৰু শেহতীয়া কিছু দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ, যিহেতু দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈ পৰিছিল এগৰাকী কিশোৰ দাস, আৰু উন্নত চিকিৎসাৰ বাবে প্ৰথমতে তেওঁক মুম্বাইলৈ লৈ যোৱা হৈছিল, মুম্বাই চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল, তাৰ পাছতে চেন্নাইলৈ তেওঁক প্ৰেৰণ কৰা হৈছিল, চেন্নাইত চিকিৎসালয়ত তেওঁ চিকিৎসাধীন হৈ আছিল। সমান্তৰালকৈ শেহতীয়াকৈ কোভিডত আক্ৰান্ত হৈ পৰিছিল এগৰাকী কিশোৰ দাস, আৰু কোভিডত আক্ৰান্ত হোৱাৰ পাছতে তেওঁ যথেষ্ট অসুস্থ হৈ পৰে, অৱশেষত আজি মৃত্যু হৈছে এগৰাকী অভিনেতা কিশোৰ দাসৰ।
চেন্নাই চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰিছে কিশোৰ দাসে। আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে কিশোৰ দাসৰ পৰিয়ালত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। সমান্তৰালকৈ অভিনয় জগতখনত এক শোকৰ চাপৰা পৰিলক্ষিত হৈছে। উন্নত চিকিৎসাৰ বাবে চেন্নাইলৈ লৈ যোৱা হৈছিল তেওঁক, প্ৰথমতে মুম্বাইৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল। তেতিয়াও আচলতে সকলোৱে সেয়া আশা কৰিছিল যে সুস্থ হৈ যাতে কিশোৰ দাস পুনৰ উভতি আহে। আৰু সমান্তৰালকৈ উভতি অহাৰ পাছতে অভিনয় জগতখনত তেওঁ যাতে পুনৰ তেওঁক দেখা পোৱা যায় বা অভিনয় জগতখনত তেওঁ যাতে পুনৰ কাম কৰে সেয়া আশা কৰিছিল সমগ্ৰ ৰাজ্যবাসীয়ে। সমান্তৰালকৈ তেওঁ চিকিৎসাধীন হৈ থকা সময়তো সমগ্ৰ ৰাজ্যবাসীয়ে প্ৰাৰ্থনা কৰিছিল সমান্তৰালকৈ সুস্থ হৈ যাতে উভতি আহে, সেয়া প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা গৈছিল। আৰু তেওঁ বহুকেইটা ভিডিঅ' চিকিৎসালয়ৰ পৰা বহুকেইটা ভিডিঅ' তেওঁ প্ৰেৰণ কৰিছিল। সেই ভিডিঅ'সমূহ যদি আমি চাওঁ, শেষৰ সময়ছোৱালৈকে তেওঁ কিন্তু হাঁহিমুখীয়া এখন মুখ দেখিবলৈ পোৱা গৈছিল, যি হাঁহিয়ে আচলতে সকলোৰে হৃদয় জয় কৰিবলৈ সক্ষম হৈছিল। এগৰাকী প্ৰতিভাসম্পন্ন এগৰাকী অভিনেতা কিশোৰ দাস, আৰু কিশোৰ দাসৰ এই অকাল মৃত্যুত এতিয়া ভ্ৰমণ হৈ পৰিছে অভিনয় জগতখন। আৰু বিভিন্নগৰাকীয়ে দেখিবলৈ পোৱা গৈছে এতিয়া শোক প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। আমি শেহতীয়াকৈ তেওঁ চিকিৎসালয়ত ভৰ্তি হৈ থকা সময়ছোৱাৰ সেই কিছু ভিডিঅ' আছিল, সেই ভিডিঅ'সমূহ আমি আপোনালোকক দেখুৱাইছোঁ। মুম্বাইৰ চিকিৎসালয়ৰ পৰা এই ভিডিঅ'টো প্ৰেৰণ কৰিছিল, যিটো ভিডিঅ'ত তেওঁ পুষ্পাৰ সেই অভিনয় কৰিছিল, আৰু পুষ্পাৰ সেই অভিনয় কৰিছিল সমান্তৰালকৈ। এই ভিডিঅ'টো যদি আমি চাওঁ তেতিয়াহ'লে সেই ভিডিঅ'টোতো বহু অসমবাসী ৰাইজে তেওঁ সুস্থ হৈ যাতে পুনৰ অসমলৈ ঘূৰি আহে সেয়াই কামনা কৰা দেখিবলৈ পোৱা গৈছিল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।